रंजित बरा हत्याकांडर दुदिन उकलार पिछतो आजि पर्यन्त आरक्षी कोनो धरणर क्लू लाभ करिब सक्षम तार मजते डोमिनोजत संघटित হৈছে ভয়ংকর ঘটনা এগৰাকী কৰ্মচাৰীক হাত ভৰি বান্ধি তেওঁক ডকাইতি কৰাৰ ঘটনাটা পোহৰলৈ আহিছে আৰু এই মুহূৰ্তত মোৰ হাতে যিগৰাকী কৰ্মচাৰী ডোমিনোজৰ নয়নপুৰস্থিত গণেশগুৰি নয়নপুৰস্থিত যিখন ডোমিনোজ সেই ডোমিনোজত সংঘটিত হৈছিল এই ঘটনা আজি প্ৰতি নিশা ঘটনা মই আপোনাৰ ওচৰলৈ আহিছোঁ মই আপোনাৰ প্ৰজাক অকৰা এটা কথা জানিবলৈ বিচাৰিম আপুনি কেনেধৰণে ঘটে বান্ধি দিছে জিতেন বৰ্মন যিগৰাকী কৰ্মচাৰী ডোমিনোজৰ ৰাতিৰ ভাগত তেওঁ ডিউটিত থাকে নিশা তেওঁ আছিলে অকলে আৰু অকলখৰে প্ৰায়ে থাকে আৰু এইখন ডোমিনোজত তেওঁলোকে ছাটাৰ নামাৰে আগৰ পৰা তেওঁলোকৰ এটা নিয়ম আছে ছাটাৰ নামাৰে সেই ছাটাৰ নামাৰ কাৰণে হয়তো এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হ'ল তিনিজনীয়া যি দুৰ্বৃত্ত সেই দুৰ্বৃত্ত আহি এই ডোমিনোজত প্ৰৱেশ কৰে আৰু প্ৰৱেশ কৰিয়েই সেইগৰাকী জিতেন বৰ্মনক আচলতে এই ব্যক্তিজনক অকলে পায় তেওঁলোকে হাত ভৰি বান্ধি লুটপাত চলাবলৈ আৰম্ভ কৰে এয়া হৈছে ডোমিনোজ মোৰ সহযোগী আছে শংকৰ এই শংকৰে এই দৃশ্যবলী দেখুৱাই আছে এই ডোমিনোজৰ কিছু আৰু বেলেগ কৰ্মচাৰীও আছে তেওঁলোকৰ সৈতেও আমি কিছু কথা পাতিবলৈ যত্ন কৰিম কিন্তু এই মুহূৰ্তত আমি দেখুৱাই আছোঁ যে এইখন ডোমিনোজ আৰু ডোমিনোজতে সংঘটিত হৈছে এই ঘটনা এই গণেশগুৰি যি নয়নপুৰস্থিত যিখন ডোমিনোজ সেই ডোমিনোজত সংঘটিত হৈছে নিশাৰ ভাগত আৰু নিশাৰ বুলি ক'লে ভুল হ'ব ৰাতিপুৱা 4 বজাত সেই দুৰ্বৃত্ত দলকেইটা সোমাইছিল আৰু দুৰ্বৃত্ত দলকেইটা সোমাই ইয়াত যি কেছ বক্স আছে কেছ বক্সত সোমাবলৈ চেষ্টা কৰিছে তেওঁলোকে ভাঙিবলৈ চেষ্টা কৰিছিল কিন্তু সমৰ্থ নহ'ল আৰু এই মুহূৰ্তত আমি এইদৰে দেখুৱাই আছোঁ এই দৃশ্যাৱলী যে ডোমিনোজৰ ভিতৰত যথেষ্ট তহিলং কৰিবলৈ চেষ্টা কৰিছিল সেইগৰাকী কৰ্মচাৰী হাত আৰু ভৰি বান্ধি তেওঁক প্ৰায় 9 বজালৈকে ভৰি আৰু হাত বন্ধা অৱস্থাতে থাকিল তাৰপিছত তেওঁ চেষ্টা কৰিছিল লোকক ওচৰৰ লোকক তেওঁলোকে মাতিবলৈ কিন্তু কোনো সেই মুহূৰ্তত অহা নাছিল যেতিয়া এগৰাকী অন্য কৰ্মচাৰী সেই অন্য কৰ্মচাৰীগৰাকী আহি ডোমিনোজত দেখে যে সেইগৰাকী জিতেন বৰ্মনৰ হাত আৰু ভৰি বন্ধা অৱস্থাত তেওঁ উদ্ধাৰ কৰে আৰু উদ্ধাৰ কৰি যোগাযোগ কৰে যে স্থানীয় লোকক যোগাযোগ কৰে আৰু ইয়াৰ যি কৰ্তৃপক্ষ আছে ডোমিনোজৰ কৰ্তৃপক্ষ যোগাযোগ কৰে তাৰপিছত আৰক্ষী আহি ইতিমধ্যে আমি জনাইছোঁ যে ইয়াৰ কৰ্মচাৰী তিনিজন লোকক ইতিমধ্যে দিছপুৰ আৰক্ষীয়ে সোধপোছৰ বাবে আটক কৰি লৈ গৈছে ইয়াৰ পৰা আৰু আমি জনাইছোঁ কিছু সময় পূৰ্বে DCP সুধাকৰ সিং ডাঙৰীয়াই কিছু সময় পূৰ্বে তেওঁ জনাইছে যে ডোমিনোজৰ যথেষ্ট কিছুমান ফল্ট আছে আৰু ইয়াত দেখিছোঁ আমি ইয়াত CCTV ইয়াত দেখিছোঁ আমি কিন্তু CCTVবিলাক কোনো ধৰণৰ CCTV ইয়াতে ব্যৱস্থা আছে যদিও তেওঁলোকৰ CCTVবিলাক বহুত দিনৰ পৰা কাম কৰা নাছিল বুলি কৈছে DCP ডাঙৰীয়াই কিন্তু এই মুহূৰ্তত আমি এই দৃশ্যাৱলী আপোনালোকক দেখুৱাই আছোঁ যে CCTV যদি তাৰোপৰি আৰু এটা বিষয় ক'ব বিচাৰিছোঁ যে আৰু এটা আমি বিষয় জনাব বিচাৰিছোঁ যে যিখন ছাটাৰ সেই ছাটাৰখনো বন্ধ হৈ আছিল আৰু বন্ধ হৈ থকা নাছিল নথকাৰ বাবে সেই দুৰ্বৃত্ত দলকেইটা আহিবলৈ উপস্থিত হ'ল আৰু এই মুহূৰ্তত কিছু পাউডাৰ ছটিয়াবলৈ চেষ্টা কৰিছিল আমি দেখুৱাই আছোঁ এইদৰে আমি দেখুৱাই আছোঁ যে যথেষ্ট এক ভয়ংকৰ ঘটনা এটা সংঘটিত হৈছিল গুৱাহাটী মাজমজিয়াত আচলতে গুৱাহাটীত এটাৰ পিছত এটা ঘটনা সংঘটিত হৈ আছে ৰঞ্জিত বৰা হত্যাকাণ্ডৰ কলাক্ষেত্ৰৰ মুখত যেতিয়া ৰঞ্জিত বৰা হত্যাকাণ্ডৰ আজিলৈকে এটা আৰক্ষীয়ে ক্লু লাভ কৰিবলৈ সক্ষম হোৱা নাই কিন্তু তাৰপিছতে এনেকুৱা ধৰণৰ ঘটনা পুনৰাবৃত্তি হৈছে মহানগৰী গণেশগুৰিৰ নয়নপুৰস্থিত এইখন ডোমিনোজত সংঘটিত হৈছে এই ঘটনা আৰু ডোমিনোজত 3 দুৰ্বৃত্তই আহি লুটপাত চলালে ৰাতিপুৱা আৰু এগৰাকী কৰ্মচাৰীক হাত ভৰি বান্ধি তেওঁক বহু সময়লৈকে হাত ভৰি বন্ধা অৱস্থাতে 9 বজালৈকে পৰি থাকিল তাৰপিছত কৰ্মচাৰী আহি তেওঁক উদ্ধাৰ কৰে আৰু ইতিমধ্যে কৈছে তেওঁৰ যি মোবাইল ফোন সেই মোবাইল ফোনটো লৈ গৈছে বুলি জানিবলৈ দিছে কিন্তু কেছ বক্সত তেওঁলোকে চেষ্টা কৰিছিল কেছ বক্স ভাঙিবৰ কাৰণে কিন্তু নোৱাৰিলে কিছু পাউডাৰ ছটিয়াইছিল পাউডাৰ ছটিয়াই তেওঁক অজ্ঞান কৰিবলৈ চেষ্টা কৰা হৈছিল আৰু এই পাউডাৰখিনি মই দেখুৱাই আছোঁ মোৰ সহযোগী আছে শংকৰে এই দেখুৱাই আছে তাৰ জেকেটত যথেষ্ট যিটো জেকেট পিন্ধি আছিল সেই জেকেটটোত পাউডাৰ লাগি আছে সেই পাউডাৰসমূহ ছটিয়াবলৈ চেষ্টা কৰিছিল আৰু সেইগৰাকী জিতেন বৰ্মক কৰ্মচাৰী জিতেন বৰ্মক ইতিমধ্যে আৰক্ষীয়ে সোধপোছৰ বাবে লৈ গৈছে আৰু আমি জনাইছোঁ ইয়াৰে যি
जी किसान फल्ट आए सही फल्ट कथा आरक्षी इतिम्य जानवे डि सी पी सुधाकर सिंह इतिम्य जानवे आम कैसो डमिनोज संघटित आज पार भगत चार बजा घटना संघटित और न बजाले हाथ भरी बंधा अवस्था थकिल न बजा आ जितेन बर्मन नाम जी कर्मचारी कर्मचारी उद्धार कर सक्षम है पीओ भिजिट कर पीओ भिजिट कर पे देखा हल मानने लकार जी लकार ना सरी शटार ये शटार तो क्या बंध नक आसलते नियम मते एरिया मेनेजार कथा कैसे नियम मते राति क्लोजिंग तार पास तला मार लगे कि आज एक बस शटार बेहस इट इज नन रिपोर्टिंग रिपोर्ट करा ना और तला नाम एने के पेल थ गुस जाए কিন্তু এজন মানুহ বুড়া মানুহ এজন আছে তেওঁক ভিতৰত তেওঁলোকে থৈ দিয়ে যোৱাকালিও তেনেকৈ ভিতৰত সেই মানুহজন আছিলে গতিকে তিনিজন মানুহ ৰাতিপুৱা সময়ত তেওঁলোকে তিনিটা বজালৈকে কাম কৰিছে দুজন মানুহ যিসকলে ক্লোজিং কৰিছে ক্লোজিং কৰি শাটাৰটো বন্ধ কৰি বাহিৰৰ পৰা তলা মৰা নাই গুচি গৈছে তাৰ পোন্ধৰ বিছ মিনিট পিছত কোনোবাই আহি ভিতৰত সোমাইছে আৰু সেই ভিতৰত থকা মানুহজনক হাত বান্ধিছে কিন্তু ইণ্টাৰেষ্টিং কথা ইয়াতে এটা আছে যে যিখিনি বস্তু ইউজ কৰিছে লকাৰ ভাঙিবৰ কাৰণে সেইখিনি বস্তু ইমপ্লিমেণ্ট তেওঁলোকৰ টুল বক্স এটা আছে মেইনটেনেঞ্চ কাৰণে সেই টুল বক্সটো এটা ৰুমত বন্ধ থাকে সেই ৰুমটো খুলি পেলাই টুল বক্সটো ওলাই সেই টুল বক্সটো ব্যৱহাৰ কৰিছে কিন্তু যদিও ভাঙিব পৰা নাই তো লকাৰ ভাঙিব পৰা নাই আৰু কেশ একো নিব পৰা নাই ইয়াৰ পৰা চেষ্টাই কৰিছে কিন্তু এই টুল বক্সটো যে সেই ৰুমৰ ভিতৰত থাকে এই কথা কাৰণে ভিতৰৰ মানুহ কোনোবাই জানিব লাগিব বা ভিতৰৰ মানুহে ক'ব লাগিব বাহিৰা মানুহ আহি গম নাপায় যে এইটো ৰুমৰ টুল বক্স আছে কেলে তল ভাঙা নাই চাবি দি আৰামত খুলিছে টুল বক্স উলিয়াইছে আৰু লকাৰ ভাঙিব চেষ্টা কৰিছে গতিকে তিনিজন মানুহ গতিকে এওঁলোকৰ গোটেই ষ্টাফক এতিয়া আমি লৈ গৈছোঁ সোধপোছ কৰিবৰ কাৰণে প্লাছ পুৰণা ষ্টাফ যিসকলে কাম চাকৰি এৰি দিছে কিছুমান আছে ডাউটফুল যদি হয় তেওঁলোকৰো নাম বিচাৰিছোঁ এৰিয়া মেনেজাৰক সেইখিনি সোধপোছ কৰি গম পোৱা যাব যে কি পৰীক্ষাৰ তেওঁ সোধপোছ কৰি আছে কিছুমান কথা জনাই আছে লৈ যাব তেখেতক মারপিট কৰা নাই মারপিট কৰা নাই খালি হাতটোৱে বান্ধিছে নহয় নহয় তেনেকুৱা কোৱা নাই তেওঁ এতিয়ালৈকে তেওঁ এতিয়া কথা পাতি আছে ধুনীয়াকৈ আমাৰ লগত ভিতৰত আছে তেওঁক লৈ যাব মেডিকেল সিসিটিভি আছে সিসিটিভি আজি চারি মাস ধরে বেয়া হয়ে আছে বলে কৈছে গতিকে এটা সিসিটিভি এক্সপার্ট মাতা হয়েছে রানিং রেকর্ডিং হয়ে আছে কিন্তু স্টোরেজ নাই গতিকে স্টোরেজ ব্যাক এন্ডত হয়েছে না এটা সাবলে কোয়া হয়েছে এই বিপরীতখানের উপর তো হিসাবে ব্যবস্থা লোক লাগে তোর তলা নাই তোর সিসিটিভি বেয়া অফকোর্স এটো যিখিনি একশন আগতে আমি উলিয়াই লোক তোলক স্টাফ কোন ইনভলভ আছে এখিনি কথা জানি লোক তারপর যি ব্যবস্থা আছে করা আপনার কেজন মানুষকে এটা নিছে আর তোলক স্টাফ এতে যিজন প্রেজেন্ট আসলে ছয় সাতজন ইয়াতে আসলে সেইকেইজনক নিয়া হয়েছে প্লাস তোলক এরিয়া ম্যানেজার আছে তেওঁক লিস্ট খোঁজা হয়েছে রঞ্জিত বৰা কেছত এতিয়া তদন্ত চলি আছে গতিকে তদন্ত ক্ষেত্রত মই এতিয়া একো বৰ বিশেষ নকওঁ আমি গোটেইখিনি এংগল চাই আছো যিমান সোনকালে হয় এইটো কেছ ক্ৰেক কৰিবলৈ চেষ্টা কৰি থকা